আৰু এতিয়া দুপৰীয়া সাজৰ কাৰণে বস্তুবিলাক কাটি বাছি লৈছোঁ আৰু আৰু আজিৰ ভিডিঅ'টো এতিয়াৰ পৰা ষ্টাৰ্ট কৰিছোঁ। এইখিনি কৰি লওঁ, তাৰপিছত আপোনালোকক লগ পাই আছোঁ। সকলকে মোৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলোৰে ভাল আৰু মোৰো ভালেই। আপোনালোক সকলোকে ধন্যবাদ, যিহেতু গম পাইছে মোৰ 1000 ছাবস্ক্রাইবাৰ কমপ্লিট হৈ গ'ল। সেইটো কাৰণে যিহেতু আপোনালোকৰ বাবে 1000 কমপ্লিট হ'ল, তো সেইটো কাৰণে আপোনালোক সকলোকে ধন্যবাদ। আগলৈও এনেদৰে যাতে আপোনালোকে ছাপোৰ্ট কৰি যাব তাৰে আশা কৰোঁ। এতিয়া মই খানা বনাবৰ কাৰণে, মানে দুপৰীয়া সাজ বনাবৰ কাৰণে চব্জি তব্জি কাটি মেলি চাউল তাউল ধুই মেলি আজৰি, তাৰপিছত এতিয়া গাটো ধুই ল'লোঁ, এতিয়া বনাম আৰু। প্ৰথমতে আজৰি হৈ ল'লোঁ সেইখিনি কৰি কিনে। ঠিক আছে, তেনেহ'লে আজিৰ ভিডিঅ'টো এতিয়াৰ পৰা ষ্টাৰ্ট কৰিছোঁ। আৰু আজি মানে দুপৰীয়া সাজত একদম সোনকালকে গুটি আলু, মোৰ মানে ভাল লগা বস্তু এটা, প্ৰিয় বস্তু, এনেকৈ ভাজিম আৰু। সেইফালে নিমখ হালধি ৰেড চিলি লগাই দিছোঁ, বেঙেনা ফ্ৰাই মানে পকৰি টাইপ বনাইছোঁ আৰু। অঁ বেঙেনা নহয়, এইটো ৰঙালাও, ছৰী, এইফালে ৰঙালাও ফ্ৰাই বনাম, মানে বেচন দি কেনে এইফালে বনাই আছোঁ। ভাত হৈ গ'ল, সেয়া চিম্পলকৈ এনেকৈ খাম আৰু। আলুখিনি হ'বই আৰু, এতিয়া অলমোষ্ট পিঁয়াজখিনি অলপমান দেৰিকৈ দিওঁ, তেতিয়া মানে খাই ভাল লাগে, নহ'লে বেছি দেৰি হ'লে খাই ভাল নালাগে। আৰু এইফালে আপোনালোকক দেখাই দিওঁ বোলো, বাৰীয়ে ল'লোঁ চব, আৰু এইফালে ৰঙালাও ফ্ৰাই, তাৰপিছতে গুটি আলু, ভাত আৰু অলপমান আম আচাৰ, আজি এনেকৈয়ে খাম আৰু চিম্পলকৈ। বৰ বিশেষ দালি চালি নবনালোঁ আৰু। ভাত পানী খাই আজৰি আৰু এতিয়া অলপমান ওলাই যাওঁ, বজাৰ কেইটামান কৰিবলৈ আছে, সেইদিনাখন কৰা নহ'লে, কাৰণ অকল মাহঁতৰ কাৰণে কিনিলোঁ, মা আৰু দেউতাৰ কাৰণে, দুইখন ঘৰৰ কাৰণে আৰু। তাৰপিছতে আজি যাওঁ ভাইটি ভণ্টি বালৈ কিনিবলৈ যাওঁ, তাৰপিছত মোলৈ কিনিম আৰু লাষ্টৰ দিনা। চবতে ঘৰৰ মেম্বাৰখিনিৰ কাৰণে আগতে কিনিছোঁ, তো ভিডিঅ'টো বোলো কৰোঁ, আপোনালোকক জনাওঁ বোলো ক'ত যাওঁ। ঠিক আছে, দেখাই থাকিম ক'ত ক'ত যাওঁ। এই অকলে থৈ গৈছে, মই ভিডিঅ' ভিডিঅ' কৰিছোঁ বুলি ভাবিছোঁ জানেনে, কিন্তু মই হেৰিয়ে অন নকৰিলোঁ আৰু ওলাবি। তাৰপিছত ঝৰ্ণাক অকলে অকলে থৈ গৈছোঁ, কাৰণ স্কুটিত যাম যে, সেইটো কাৰণে বজাৰ কৰিবলৈ স্কুটিত যাবলৈতো তাই নোৱাৰিব ন, সেইটো কাৰণে মানে তাইক থৈ গৈছোঁ ঘৰতে, অকলে অকলে থাকিব, দুখ চুখ নকৰিবানি। তো এয়া পুৰা ধুনীয়া বতাহ মাৰি আছে, এনেকৈ একদম পুৰা এনজয় কৰি থাক আৰু, তই গম পাইছ, হাৱা খাইলে আৰু ভিতৰৰ পাছত ওলাব নোৱাৰে, ইয়াক ওলাব নিদিওঁ আমি, অকল ঘৰৰ ভিতৰতে থাকিব লাগিব। তো এয়া আমি যাওঁ তেনেহ'লে, আৰু যদিহে পাৰোঁ আৰু অকণমান অকণমান এনেই আৰু দেখাবলৈ চেষ্টা কৰিম যিমানখিনি পাৰোঁ। ঠিক আছে, তো বাই বাই ঝৰ্ণা, আৰু ব'লক তেনেহ'লে যাওঁ। আৰু দেখিছেনে কেনেকুৱা ভিৰ বাৰু, একদম পুৰা ট্ৰেফিকত ফচি গৈছোঁ। জু তিনিআলি ইয়াতে ব্ৰিজ বনাইছে নতুনকৈ, সেইকাৰণে ৰাস্তাটো সৰু হৈ যোৱাৰ কাৰণে বহুত বেছি ভিৰ হৈছে, আৰু মানে মানুহৰ খং উঠি উঠি গৈ আছে মোৰ ওপৰতে, মানে কাৰণ মই এইফালে লৈ আহিলোঁ, আনকালে ইটো ছাইডে যাওঁ জি এছ ৰোডৰ ছাইডে, তো আজি জু তিনিআলি পিনে আহিলোঁ, সেইকাৰণে পুৰা খং মোৰ ওপৰতে। আৰু আমি গৈছোঁ মানে গুৱাহাটী চেণ্ট্ৰেল, লগতে গুৱাহাটী চেণ্ট্ৰেলো বন্ধ, আৰু খং উঠিছে, উপায় নাই, মানে মোৰে লগতে মাথা গৰম হৈ গৈছে। গুৱাহাটী চেণ্ট্ৰেল মল বন্ধ, গুৱাহাটী চেণ্ট্ৰেল, এতিয়া আহিলোঁ চিটি চেণ্টাৰলৈ, চাওঁ কি পাওঁ ইয়াতে, ৰ'ব ইয়াতে বিহু নাচনী ওলাইছে পুৰা, দেখাম ৰ'ব। আজি বাহঁতৰ কাৰণে কিনিম, মই যিহেতু মেখেলা চাদৰ কিনিম, কুৰ্তি চাদৰ নিকিনো, চাওঁ
সাজু যদি পাওঁ ভাল লগা তেতিয়া কিনিম আৰু এনেই আজি বা আৰু ভাইটি আৰু মানসৰ কাৰণে কিনিম মানসৰ খং পুৰা বহুত দূৰ লৈ আহিলোঁ কাৰণে এইফালে ব্ৰিজখন আছে বুলি গম নাপাওঁ নহয় ব্ৰিজ বনাই আছে নতুনকৈ হেৰিয়ত কি বুলি কয় জু তিনিআলিৰ পৰা তো সেয়া আৰু এদম কাপোৰ লৈ ল'লে ফুট চুট লৈ আজি এতিয়া ফুটটো মানে মেখেলা চাদৰ এযোৰ পিন্ধাইছিলোঁ তো সেইটো কাৰণে ফুটটো ল'লোঁ বজাৰ কৰি মেলি আহিলোঁ কি কি আনিলোঁ বা পাছত দেখাম একদম একেবাৰে আৰু কাইলৈও বজাৰ কৰিব লাগে আছে মোৰ বজাৰ কৰি শেষে হোৱা নাই মানে তো সেইটো কাৰণে আৰু এতিয়া ৰাতি যিহেতু মানুহৰ ডিউটি নাই ৰাতি তো সেইটো কাৰণে কিবা বনাব লাগিব বনাব লাগিব মানে ৰুটি বনাম আৰু লগতে পনীৰ আহিছিলোঁ তো সেনেকৈ খাম আৰু মোৰ বেলেগ লাগিছে ন ফুটটো লোৱাৰ কাৰণে মই ইমান ডাঙৰ ফুল নলগাওঁ মেখেলা চাদৰ পিন্ধিলেহে লওঁ কুৰ্তিৰ লগত সৰু সৰু ফুটে লগাওঁ তো সেইটো কাৰণে ফুলবোৰ বেলেগ দেখাইছে মোক আৰু তেনেহ'লে আজি ৰেচিপিটো দিম যদি পাৰোঁ ঠিক আছে পনীৰৰ কিবা এটা ৰেচিপি বনাম এতিয়ালৈকে এয়া বনাম বুলি ভাবিছোঁ শ্বাহী পনীৰটো হোৱাইট পনীৰটো বনাম কাজু আৰু মগজ গৰম পানী তিয়াই ৰাখিছোঁ তেতিয়া মানে সোনকালে কোমল হৈ যাব তো এতিয়া বনাবলৈ আহিলোঁ ফাৰ্ষ্টতে আটাটো মঠি লওঁ তাৰপিছত বাকীখিনি কাম কৰি যাম হোৱাইট পনীৰটো বনাবলৈ এনেও বেছি টাইম নালাগে তো সেইটো কাৰণে সোনকালেই হৈ যাব চাওঁ বেলেগ বনাই দিব পাৰোঁ মোৰ ঠিক নাই মানে আপোনালোকক কৈছোঁ যেতিয়া বনাম আপোনালোকক ৰেচিপি শ্বেয়াৰ কৰিম দিয়ক মোৰ যিহেতু দেৰি হৈছে সেইটো কাৰণে একেলগে চব পেষ্ট কৰি লওঁ তাৰপিছত বনাই দিম আৰু চিম্পলকৈ এনেকৈ বনালেও খাই ভাল লাগে ইয়াতে পিঁয়াজ দিছোঁ আদা নহৰু দিছোঁ আৰু এয়া মগজ দানা আৰু কাজু কাজু 10 ফুটামান দিছোঁ আৰু 2টা জলকীয়া দি দিম এইখিনি ভালদৰে ফাইন পেষ্ট বনাই ল'ম পূৰা মিহিকৈ বনাই ল'ব তাৰপিছত এইখিনি এইখিনি অলপমান গৰম পানী তিয়াই ৰাখিব সদায় পনীৰটো অনাৰ পিছত তেতিয়া কোমল হয় খাবলৈ তো এতিয়া হোৱাইট পনীৰ বনাওঁ ব'লক আৰু এইফালে তেল গৰম হৈ গ'ল ইয়াতে 1 চামুচ ঘি দি দিছোঁ টেষ্টটো ভাল হ'ব কাৰণে মই অকণমান মানে ঘি চি দিলে খাই ভাল পাওঁ তো সেইটো কাৰণে আপোনালোকে স্কিপ কৰিব পাৰে ঘিটো আৰু এইখিনি গলিব দিম তাৰ আৰু এতিয়া গোটা মছলাখিনি দি দিম ইয়াতে দিম ডালচেনি ইলাইচি লং জালুক আৰু লগতে এডোখৰা জাবিত্ৰী আৰু এতিয়া ফাৰ্ষ্টতে দিম গোটা জিৰা এইখিনি ভালদৰে ফুটিব দিম ফুটাৰ পিছত এতিয়া যোনখিনি গৰম মছলা আছিলে গোটা গৰম মছলা সেইখিনি দি ল'ম সেইখিনি ভালদৰে ফ্লেভাৰটো অকণমান ওলাব দিম দেয়াইও নেপেলাব গেছৰ ফ্লেমটো ল' কৰি থৈ দিব একদম ল' টু মিডিয়াম নহ'লে দেৰি গ'লে খাবলৈ টেষ্টটো ভাল নহ'ব ন আৰু এতিয়া পিঁয়াজ নহৰু আদাৰ মগজ আৰু কাজুৰ যোনটো পেষ্টটো কৰিছিলোঁ ন সেইটো ইয়াতে দি দিম আৰু এইখিনি দিয়াৰ পিছত ভালদৰে ভাজি ল'ম আৰু এইখিনি একদম লৰাই লৰাই ভালদৰে 10 বা 15 মিনিটলৈকে ভাজি ল'ব আৰু এইখিনি যাতে দেৰিব নিদিব দেৰিলে খাবলৈ একদমেই বেয়া লাগিব আৰু একেবাৰে ইজি এটা ৰেচিপি হয় একদম চিম্পল বেছি টাইমো নালাগে আপোনালোকে ট্ৰাই কৰি চাব বহুত সহজ এতিয়া চাই থাকিলে আপোনালোকে গম পাবই দেখিছে একদম ইজি যেন লাগিছেনে আপোনালোকৰ আৰু ইয়াতে অলপমান ধনিয়া গুড়া দিব ধনিয়া মানে গুড়াটো দিলে খাবলৈ অলপ টেষ্টটো ভাল হয় আৰু অলপমান দিম জিৰা গুড়া বেছি নিদিওঁ জিৰা যিহেতু গোটা জিৰা দিছিলোঁ এইকেইটা মছলাই ইউজ কৰিব আৰু যিহেতু হোৱাইট পনীৰ ৰেড চিলিটো দিলে একদম কালাৰটো চেঞ্জ হৈ যাব সেইটো কাৰণে ৰেড চিলিটো দিয়া নাই এইখিনি দি কিনেই মই মানে বনাম আৰু খাবলৈ সঁচাকৈ বহুত বেছি টেষ্টি হয় আৰু এতিয়া অলপমান নিমখ দিছোঁ সোৱাদ অনুসৰি আৰু এইখিনি ভালদৰে ভাজি ল'ম তাৰপিছতে অলপমান দেৰি কাৰণে 10 মিনিটমানৰ কাৰণে ঢাকন লগাই ল'ম
আৰু মাজে মাজে চাই থাকিব ঢাকনখন উঠাই মেলি, কাৰণ লাগি ধৰিব পাৰে। এয়া মোৰ অলপমান লাগিছে, বেছি লাগি নালাগিলে একচুৱেলি ভাল, আৰু মোৰ অকণমান লাগি গ'ল। নন ষ্টিক পেনত কিন্তু নালাগে, যিহেতু মোৰ এখন নন ষ্টিক নহয়, সেইকাৰণে মাজে মাজে অলপ দেৰি মূৰে মূৰে চাই থাকিব, লৰাই থাকিব, তেতিয়া লাগি নাযায়, নহ'লে খাবলৈ বেয়া হ'ব। তো এনেকৈ ঢাকন মাৰি মাৰি 10 মিনিটমানৰ কাৰণে ভালদৰে সিজাই ল'ব। আৰু এনেদৰে লৰাই লৰাই অলপ দেৰি ভাজি লওঁ। তাৰপিছত অলপমান পানী দিম, তলা গৰম পানী অলপ দেৰি সিজাই লওঁ, তাৰপিছত পানী দিম। আৰু দেখিছেনে মোৰ মছলাখিনিৰ পৰা ধুনীয়াকৈ একদম তেল ওলাই আহিছে, আৰু মছলাখিনি ধুনীয়াকৈ সিজিও গ'ল। এনেদৰে ভালদৰে সিজাই ল'ব, মই একদম পূৰা তেল ওলোৱালৈকে। আৰু এতিয়া ইয়াতে দি দিম যোনখিনি পনীৰখিনি আছিলে। মই অলপমান পনীৰখিনি দেখিছিলে গৰম পানীত তিয়াই ৰাখিছিলোঁ, তেতিয়া খাবলৈ কোমল হয়। আপোনালোকে যদি ফ্ৰাই কৰি ভাল পায়, পনীৰখিনি ফ্ৰাই কৰি দিব। আৰু মই মানে যিহেতু হোৱাইট পনীৰ বনাইছোঁ, সেইকাৰণে মই ডাইৰেক্ট এনেকৈ দিছোঁ, পনীৰখিনি ফ্ৰাই কৰি লোৱা নাই। যাৰ যেনেকৈ পচন্দ অনুসৰি মানে আপোনালোকে ফ্ৰাই কৰে যদি ফ্ৰাই কৰি ল'ব পাৰে, যেনেকৈ যোনে খাই ভাল পায়। আৰু ইয়াতে মই অলপমান পানী দিম, আপোনালোকে যিমানটো দিব বিচাৰে সিমানটো, মানে গ্ৰেভিখন যিমানটো বিচাৰে সেইটো অনুযায়ী পানীখিনি দি ল'ব। আৰু মোক ইমানটোৱে মোৰ কাৰণে যথেষ্ট মানে। আৰু এতিয়া এইখিনি ধুনীয়াকৈ লৰাই মেলি ঢাকি ল'ম অলপ দেৰি, আৰু অলমষ্ট হৈছেই মানে পনীৰৰ গ্ৰেভিখন। আৰু শেষত অলপমান গৰম মছলা দিম, বেছিও নিদিওঁ, জোখ অনুসৰি দিব আৰু আপোনালোকে কম বেছি পৰিমাণৰ। যদি আপোনালোকে গৰম মছলা ফ্লেভাৰটো ভাল পায় অলপ সৰহকৈ দিব, যদি বেয়া পায় তেনেহ'লে অলপ কমকৈ দিব, দিলে কিন্তু খাই ভাল লাগে। অলপমান দিব শেষত। আৰু এতিয়া মই ঢাকনখন মাৰি দিম, আৰু ঢাকন মাৰি 5 মিনিট ৰখাৰ পাছত এয়া পনীৰ মোৰ ৰেডি আৰু হৈ গ'ল। গেছটো অফ কৰি কেনে ঢাকন মাৰি কেনে 5 মিনিট সময় চেণ্ডিঙৰ কাৰণে ৰাখি দিম, তেতিয়া খাবলৈ আৰু টেষ্টি হয়। আৰু এয়া মই ধুনীয়াকৈ সজাই লৈছোঁ, দেখাত কেনেকুৱা লাগিছে জনাব। আৰু আপোনালোকে এবাৰ ট্ৰাই কৰি চাব, সঁচাই বহুত টেষ্টি হয়। পোলাও বা ৰুটি বা নানৰ লগত খাবৰ কাৰণে ট্ৰাই কৰি চাব এবাৰ।